হেল্ল' এভৰিৱান যোৱাকালি মোৰ ছোৱালীজনী বাৰ্থডে আছিলে তাই গৰমৰ কাৰণে বাৰ্থডেটো নাপাতো বুলি ভাবিছিলোঁ কিন্তু তাই মনটো মাৰি থকা দেখি পাতি দিলোঁ সৰু সুৰাকৈ অকণমানকৈ পাতিছোঁ বহুত বেছি ডাঙৰকৈ পাতা নাই ঘৰতেই বনাইছিলোঁ গোটেই খানাখিনি তাৰে মাজত মই পায়সো বনাইছিলোঁ পায়সটো অলপ বেলেগ ধৰণে বনালোঁ এনেধৰণে যদি পায়স বনাই নহয় খাবলৈ বহুতেই টেষ্টি হয় নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম মই পায়সটো বনাবৰ কাৰণে এটা ডাঠ কেৰাহী লৈ লৈছোঁ কেৰাহীটো যদি লোহা কেৰাহী হয় তেতিয়া বেছিয়ে ভাল হয় কাৰণ মোৰ তাত লোহা কেৰাহীটো ডাঙৰ নাছিলে সেইকাৰণে মই এলুমিনিয়ামৰ কেৰাহীতে বনাইছোঁ এলুমিনিয়ামৰ কেৰাহীটো অকণমান ডাঠ চাইজৰ লৈছোঁ আৰু তাত মই কেৰাহীটোত অকণমান পানী এড কৰি দিছোঁ 10 চামুচমান তাৰপিছত 1 লিটাৰ মই গাখীৰ লৈ লৈছোঁ মই পেকেট গাখীৰ লৈছোঁ যোনটো আমুল তাজা পেকেট হয় লিকুইড সেই পেকেটটো গাখীৰ লৈ আধা লিটাৰ 2 পেকেট লৈছোঁ আৰু লগতে আধা লিটাৰ পানীও এড কৰি দিছোঁ গাখীৰখিনি এড কৰাৰ পিছত লৰাই দিম এবাৰ আৰু লৰাই পেলাই গাখীৰখিনি উতলিবলৈ দিম আনফালে মই চাউল লৈ লৈছোঁ 1 লিটাৰ গাখীৰ আৰু আধা লিটাৰ পানীৰ 1.5 লিটাৰ হৈ গ'ল 1.5 লিটাৰ গাখীৰৰ কাৰণে মই গ্ৰামৰ হিচাপত চাবলৈ গ'লে 120 গ্ৰাম চাউল লৈছোঁ আৰু হাতেৰে এনেকৈ মুঠি মাৰিলে 3 মুঠি চাউল হয় একদম পাৰফেক্ট জোখৰ হয় এই চাউলখিনি মানে এই ক্ষীৰটোৰ কাৰণে আৰু চাউলখিনি ভালদৰে ধুই ল'লোঁ মই ধুই লোৱাৰ পিছত মানে তিয়াই থোৱা নাই পানীত কিন্তু পানীৰ পৰা টুকিও থোৱা নাই তেনেকৈয়ে থৈ দিছিলোঁ ধুই পেলাই 5 মিনিটমানৰ কাৰণে মানে যেতিয়ালৈকে গাখীৰখিনি উতলে আৰু সিমান দেৰি ইয়াত মোৰ গাখীৰখিনি অকণকৈ উতলিবলৈ লাগিলে ফুট হ'বলৈ আহিবলৈ লাগিলে তেনেকুৱাতে মই চাউলখিনি এড কৰি দিলোঁ ভালদৰে এবাৰ লৰাই দিম আৰু লো ফ্লেমত এইখিনি আমি এতিয়া 70% সিজিবলৈ দিম যে মানে চাউলখিনি 70% সিজালৈকে আমি এইখিনি লো ফ্লেমতে সিজি থাকিবলৈ দিম আৰু যেতিয়া সিজাই থাকে নহয় মাজে মাজে এবাৰ দুবাৰ মানে লৰাইও থাকিব লাগে নহ'লে কেৰাহীত লাগিও ধৰিব পাৰে আমি তলত প্ৰথমতে পানী এড কৰিছোঁ কাৰণে লাগি নাযায় বাৰু কিন্তু তথাপিতো মাজে মাজে লৰাই থাকিব লাগে আৰু ইয়াত মোৰ পায়সখিনি লৰাই থকা মানে সিজা 70% হৈ গ'ল মানে সময় হিচাপত 5 মিনিট সময় হৈ গ'ল লো ফ্লেমত সিজাই আছিলোঁ তেনেকুৱাতে ইয়াত মই ড্ৰাই ফ্ৰুটছ এড কৰি দিম ড্ৰাই ফ্ৰুটছত মই কাজু লৈ লৈছোঁ 10-12টামান মিহিকৈ কাটি পেলাই সেইখিনি এড কৰি দিছোঁ কাজুৰ চাইজটো নিজৰ হিচাপ অনুসৰি কাটিব পাৰে লগতে 1 মুঠি কিচমিচ এড কৰি দিছোঁ ইয়াত ড্ৰাই ফ্ৰুটছটো আপোনালোকে নিজৰ হিচাপ অনুসৰি এড কৰিব পাৰে কম বেছি বা বাদাম কাটি পেলাইও এড কৰিব পাৰে তেতিয়াও ভাল লাগে ভালদৰে এবাৰ লৰাই দিম আৰু লৰাই দিয়াৰ পিছত ইয়াত মই 1 চামুচ ঘিউ এড কৰি দিছোঁ ঘিউ এড কৰাটো বহুতেই জৰুৰী কাৰণ যদি পায়সটো এনেদৰে অলপ টেষ্টি হিচাপত বনাব বিচাৰে তেতিয়াহ'লে ঘিউটো জৰুৰ এড কৰিব ঘিউ এড কৰিলে মানে কি হয় জানেনে চাউলখিনি একদম পুৰা খোলা হয় আৰু পায়সৰ টেষ্টটো বহুতেই বেছি ধুনীয়া হয় ইয়াত ঘিউ জেগাত তেল ব্যৱহাৰ কৰিব নোৱাৰে কিন্তু যদি আপোনালোকে ঘিউ খাবলৈ বেয়া পায় তেতিয়াহ'লে এইটো স্কিপ কৰিব পাৰে কিন্তু ঘিউটো মানে এড কৰিলে বহুতেই বেছি ভাল হয় ঘিউ এড কৰাৰ পিছত এইখিনি আৰু এবাৰ মিলাই ল'ম ভালদৰে মিলাই পেলাই ইয়াত মই আধা চামুচতকৈও কম একদম 1 পিঞ্চ ফুড কালাৰ এড কৰিছোঁ অৰেঞ্জ ফুড কালাৰ হয় যিটোক আমাৰ ইয়াত ক্ষীৰাননৰ কালাৰ বুলিও কয় আপোনালোকৰ তাত এইটো নাথাকিলে অকণমান হালধি পাউডাৰ এড কৰি দিব এনেদৰে যদি হালধীয়াকৈ ক্ষীৰটো বনাই নহয় বা পায়সকণ বনাই নহয় খাবলৈ বহুতেই বেছি ভাল লাগে আৰু দেখিবলৈও কিমান ধুনীয়া হয় নহয় ইমান অকণমান কালাৰতে বহুতেই ধুনীয়া কালাৰ আহি যায় এইদৰে এবাৰ বনাই পেলাই খাবচোন বহুতেই বেছি ভাল লাগে এবাৰ বনালে নহয় আপোনালোকে পায়সটো এনেকৈয়ে বনাব আৰু ইয়াত মই এইখিনি ভালদৰে মিলাই ল'ম মিলাই লোৱা মোৰ 7 মিনিট হৈ গ'ল 7 মিনিটত ধুনীয়াকৈ চাউলখিনি সিজি গ'ল এতিয়া মই ইয়াত চেনি এড কৰি দিম গ্ৰামৰ হিচাপত চেনি চাবলৈ গ'লে মই 70 গ্ৰাম চেনি এড কৰিছোঁ 1.5 লিটাৰ গাখীৰৰ কাৰণে আৰু চামুচ দি চাবলৈ গ'লে মই 2 চামুচ এড কৰাৰ পিছত আধা চামুচতকৈ কম আৰু এড কৰি দিছোঁ চামুচখন নৰ্মেল ঘৰত যোনটো মানে আমাৰ দালি চালি বনোৱা হয় নহয় সেই চামুচখন দিয়ে 2 চামুচ দি পেলাই আৰু আধা চামুচতকৈ কম এড কৰি দিছোঁ ভালদৰে মিলাই ল'ম চেনি এড কৰাৰ পিছতো এইখিনি আমি লো ফ্লেমত আৰু 1 মিনিটমানৰ কাৰণে সিজিবলৈ দিম ইয়াত ক্ষীৰটো আপোনালোকে কিমান ডাঠ কিমান পাতল সেইটো নিজৰ হিচাপ অনুসৰি ৰাখিব পাৰে আৰু যেতিয়া পায়সকণ বনাই পেলাই থৈ দিয়ে নহয় ঠাণ্ডা হ'লে এনেও ডাঠ হৈ যায় ইয়াত আমাৰ পায়স ৰেডি হৈ গ'ল মোৰ আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে পৰিয়াল বন্ধুবৰ্গলৈ শ্বেয়াৰো কৰি দিব